খুবটাং বন্ধু অকল এই থ্রি দুপৰিয়া ফুল এটার উপর ভিডিও বনাবলে লৈছো। ইয়ার আগতে দেখাই লৈছো ভাই এক পাদৰৰ সেউজিয়া পথাৰখন আহিনৰ বাবে পাত মুকলি কৰি দিছে। শৰৰ ঋতু বৰ্তমান আমাৰ পদূলিতে বুলি ক'ব পৰা যায়, কহুৱা ফুলিলেই। আৰু যিয়ে নহওক আৰু দুৰ্গা পূজাৰ বাবে প্ৰস্তুতি আগৰ দৰে নহয়, কাৰণ কৰোণা আছে। তথাপিতো আহকচোন, এই ইভব উইণ্টাৰ ছিজন, মানে এতিয়া অটম চলিব, ইভব উইণ্টাৰ ছিজনত আমাৰ অসমতনো কি কি লোকেল এণ্ড ৱাইল্ড ফ্লাৱাৰবিলাক ফুলি উঠে। কিছুমান ফুল সাধাৰণতে বহুত ধুনীয়া বনৰীয়াকৈ হয় আৰু এইটো ছিজনতে ফুলি ই ঠাণ্ডা সময় কালি মৰি যায়। চামাৰত ই গ্ৰো কৰে আৰু ইয়াৰ যিটো মৰি যোৱাৰ পিছত ফুলটোৰ পৰা ছিড হয়, পিছত আকৌ পুনৰ চামাৰ ছিজনত সি তাৰ পৰাই গ্ৰ' কৰে। এতিয়া ভাবিলোঁ দুপৰীয়াই ভিডিঅ'টো কৰিছোঁ কাৰণ আমাৰ কামৰবিলাক অলপ খোলা দিছে, অফিচ কছাৰীবিলাক। চ' কামৰ পৰা আহি দুপৰীয়াই ভিডিঅ'টো কৰিবলৈ ল'লোঁ। ৰাতিপুৱা নিয়ৰ সোণা গছজোপা দেখিবলৈ ইয়াতকৈও ভাল লাগে, তথাপিতো বোলো কৰি লওঁ এতিয়াই। এইটো আপোনালোকক দেখাইছোঁ ফুলটো, ছাইডত পাতি দৈ গছটো আছে। ঠিক পাতবিলাক মেদেলোৱা গছৰ দৰে, কিন্তু ইয়াৰ ফুলটো মেদেলোৱাৰ নিচিনাকৈ হালধীয়া নহয়, ই একদম ডাঠ, অলপ গুলপীয়া নিচিনা, বহুত ধুনীয়া লাগে। এনেদৰে ওপৰলৈ ফুলি গৈছে বনৰীয়া ফুল, পৰুৱাও আছে। বহুত এনেকৈ দি হয় আৰু ই এই ভাদৰ মাহৰ শেষৰ ফালে আহিন সোমাবৰ সময়তে ফুলে। ঠিক ধৰক শৰৎ ঋতু যিদৰে শেৱালিয়ে আদৰে, ঠিক তেনেদৰে এই ফুলবিলাকেও, বনৰীয়া ফুলবিলাকেও শৰৎ ঋতুটোৰ আগমনৰ বতৰাই দিয়ে, শৰৎ ঋতুটোকো আদৰে। আৰু এইটো ফুলাটো, আৰু ইচ্ছা কৰিলে আপুনি আপোনাৰ বাগানত ইয়াক লগাব পাৰে, ফুলনি বাগিচাত। ইয়াক থ্ৰু ছিড প্ৰপগেশ্যন হয়, এই ফুলবিলাক যিবিলাক ফুলিছে সেইবিলাকৰ পৰাই ইহঁতি গুটি হোৱাৰ পাছত মানে নতুন গছ কৰিব পৰা যাব ইহঁতক। আৰু এনেদৰে বনৰীয়াভাৱে হয়, দেখিবলৈ কিন্তু বহুতেই ভাল লাগে, ৰংটোৱে বহুত ধুনীয়া। গছজোপা ইয়াৰ ঘাঁহি পাতি দৈ চৰি মাখিলতি এইজোপা ইফালে আছে, এনেদৰে ৰ'দতে। আৰু এইটো আগবেলাটো ফুলিছে আৰু ৰ'দটো য'ত য'ত কমি গৈছে, মানে ৰ'দ নপৰা ঠাইত ই জ্বৰ পৰি গৈছে। যেতিয়ালৈকে ৰাতিপুৱা ৰ'দৰ পৰা পাছবেলা ৰ'দটো থাকে, তাৰ পিছত যেতিয়া ৰ'দটো নাইকিয়া হয় তেতিয়া ই মৰি যাব। এইটো ছিজনত ফুলিব, যেতিয়া ঠাণ্ডাটো অলপ বাঢ়িব তেতিয়া গছজোপা মৰি যাব আৰু পুনৰ ই বৰষাকালীন সময়ত পুলি ওলাব। আৰু এনেদৰে শৰৎ ঋতুৰ সময়ত ফুলিব, যিটো ইভব উইণ্টাৰ ৱাইল্ড ফ্লাৱাৰ বুলি ক'ব পৰা যায়। এনেদৰে আমাৰ পুখুৰীটো পাৰত বহুতেই আছে। এইটো এক প্ৰকাৰৰ প্ৰজাতি ফুলৰ, ধুনীয়া, আৰু কেইবাটাও ফুল আছে যিকেইটা ওপৰত ভিডিঅ' আজি নবনাওঁ, কাৰণ ইহঁতি বেলিটো পাছবেলা ৰ'দ হ'ল যে, এটা বাজি গ'ল আৰু ইহঁতি অকণ মানে জয় পৰি গৈছে। কাইলৈ পুৱাৰ ভাগতে বনাম বুলি ভাবিছোঁ, যেতিয়া নিয়ৰ হৈ থাকিব, মানে বেলিটো অহাৰ আগমুহূৰ্তৰ পৰাই, যেতিয়ালৈকে ছানৰিটো নপৰি দুকমোকালি সময়ৰ অৱস্থাৰ পৰাই ফুলবিলাক ফুলিবলৈ আৰম্ভ কৰে। এই ঠাইডোখৰত ছাঁ পৰিছে কাৰণে ফুলপাহটো অলপ জয় পৰি যোৱাৰ নিচিনাই আছে, ওপৰত এপাহ আছে। আৰু এইবিলাক ফুলি যোৱা ফুলবিলাকত এইখিনি, এইবিলাক গুটি হৈছে, এইবিলাক গুটি হৈছে, আৰু এই গুটিবিলাকৰ পাছতে ই পুনৰ যেতিয়া ছামাৰ ছিজন আহিব তেতিয়া নতুন গছ হ'ব। এতিয়া গুটিবিলাক পকি ফাটি পৰি যাব আৰু গছজোপা প্ৰায়ে মৰাৰ সদৃশে হৈ যাব যেতিয়া শীতকাল আহিব, কিন্তু পুনৰ নতুনকৈ আকৌ গ্ৰীষ্মকালীন সময়ত ই প্ৰাণ প্ৰায় উঠিব, মানে ই নিজেই আকৌ জীপাল হ'ব। আৰু এই শৰৎ ঋতুৰ আগমনৰ সময়তে ই এনেদৰে ফুলি উঠে, ঠিক শেৱালি ফুলৰ ফুল ফুলাৰ দৰে। আকাশো ধুনীয়া হৈছে, নিৰ্মল হৈছে, আৰু এতিয়া বিভিন্ন ধৰণৰ ফুলেই ফুলিব, যিবিলাক লোকেল এণ্ড ৱাইল্ড ফ্লাৱাৰ। আৰু
যিদৰে বৰ্ষাকালীন সময়ত বিভিন্ন ধৰণৰ আমাৰ অসমত বহুত ফুল ফুলে, বনৰীয়া ফুল যিবিলাক ঔষধি গুণসম্পূৰ্ণও হয় আৰু ইয়াৰ বিভিন্ন ধৰণৰ ব্যৱহাৰো থাকে, ঠিক তেনেদৰে এতিয়া শৰৎ ঋতুৰ সময়তো এনেদৰে বহুত ফুলেই ফুলিব। ইয়াৰ উপৰিও আপোনালোকক দেখুৱাব লাগিব যিবিলাক এই শৰৎ ঋতুৰ আগমনৰ সময়ত ফুলিব, ইনচুলিন প্লাণ্টৰ ফুলটো আহিব আৰু তেনেদৰে শেৱালি ফুল ফুলিব আৰু বহুত ফুলেই ফুলিব এইটো সময়ত। আৰু শীতকালৰ আগমনৰ লগে লগে এই ফুলসমূহে বেছি প্ৰাণ পাই উঠিব, কিন্তু এইজোপা বেছি শীতকাললৈ নাথাকেগৈ, এতিয়াই ফুলিব শৰৎ ঋতুৰ সময়তে আৰু পুনৰ বেছি ঠাণ্ডা হ'লে মৰি যাব। ইয়াৰ প্ৰপগেশ্যনটো ক'লোৱেই, প্ৰপগেশ্যনটো গুটিৰ পৰাই হ'ব। আৰু আজিলৈ এই ফুলটোৰ ওপৰত, লোকেল এণ্ড ৱাইল্ড প্লাণ্টৰ ফুল যিটো এতিয়া বনৰীয়া ফুল ফুলিছে সেইটোৰ ওপৰত ভিডিঅ'টো ইমানেই, শৰৎকালৰ আগমুহূৰ্তত ফুলা ফুলটোৰ ওপৰত। আৰু ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ বন্ধুসকলৰ মাজতো মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আজিলৈ আহোঁ।